নিশ্চয়কৈ যিহেতু অসমীয়া ভাষাই ধ্ৰুপদী ভাষা হিচাপে স্বীকৃতি লাভ কৰিছে আজিৰ দিনটোত আৰু ইতিমধ্যে আমি অনুৰাধা শৰ্মা পূজাৰী বাইদেউ মোৰ সৈতে আছে বাইদেউৰ সৈতে পোনপটীয়াকৈ কথা পাতিবলৈ যত্ন কৰিম বাইদেউ কেনেকুৱা অনুভৱ প্ৰথমে অসমীয়া ভাষাই ধ্ৰুপদী ভাষা হিচাপে স্বীকৃতি লাভ কৰিছে আজিৰ দিনটোত কি ক'ব বিচাৰিব প্ৰথমে আজি এই ঐতিহাসিক ঘোষণাটো বহুত দিনৰ পৰা এই প্ৰচেষ্টা চলি আছে জানো কিন্তু যেতিয়া ঘোষণাটো হ'ল হোৱাৰ পিছৰ পৰা মই ভাবোঁ অসমৰ চুকে কোনে কোনে এনেকুৱা এজন অসমীয়া নোলাব বা পৃথিৱীৰ চুকে কোণে যিসকল আছে এনেকুৱা এজন অসমীয়া নোলাব যি এই কথাটোত আজি গৌৰৱত তেওঁলোকৰ প্ৰত্যেকৰে বুকুখন উফন্দি উঠিছে গতিকে আমাৰ বহুখিনি কথা ইয়াত নিৰ্ভৰ আছে আজি সঁচা কথা ক'বলৈ গ'লে সেই শয্যাপদৰ পৰা আৰম্ভ কৰি মহাপুৰুষ দুজনাৰ লগতে আন যিসকল ভাষা পণ্ডিত বৈষ্ণৱ গুৰুসকল তেওঁলোকে যে এই যে সাঁচি পাঠৰ পৰা আৰম্ভ কৰি সকলোতে যে এই লিপিবিলাক লিখি থৈ গৈছিলে সেই সেইবিলাকৰ আজিৰ ফলাফল পাইছোঁ আজি প্ৰায় পোন্ধৰশ দুহেজাৰ বছৰৰ পৰিশ্ৰম এইবিলাক কোনোবাই লিখি থৈ নগ'লে সেই প্ৰমাণিক তথ্যবিলাক পোৱা নাযায় গতিকে তেখেতসকল প্ৰথমতে আমাৰ আজি আজি স্মৰণ কৰিবলগীয়া তেখেতসকল ব্যক্তি তেখেতসকলে আচলতে আজি ইমান বছৰ লাগিছে আজি আমাৰ ভাষাৰ স্বীকৃতি পাবলৈ মাজতে ঊনবিংশ শতিকাত সাতত্ৰিশটা বছৰ আমাৰ অসমীয়া ভাষা নাই পঢ়াশালীৰ পৰা আৰম্ভ কৰি অফিচ কাছাৰীসকলৰ পৰা বাট পেলোৱা হৈছিল চৰকাৰীভাৱে গতিকে তাৰপিছত আকৌ এটা ডাঙৰ সংগ্ৰাম আজি যিসকলে পাইছে এই স্বীকৃতি এঘাৰটা ভাষা আজি দেখিছোঁ সেই সকলোলৈকে আমাৰ আন্তৰিক অভিনন্দন আৰু তেওঁলোকলৈও আমাৰ শ্ৰদ্ধা সন্মান আছে তেওঁলোকৰ তেওঁলোকৰো নিশ্চয় তেনেকুৱা এটা ইতিহাস আছে তাৰ ফলত আজি আজি স্বীকৃতি পাইছে কিন্তু অসমীয়া ভাষাৰ সমান সংগ্ৰাম কিজানি অন্যান্য ভাষাৰ ক্ষেত্ৰত ইমান হোৱা নাছিলে বহু ক্ষেত্ৰত এই অসমীয়া ভাষাৰ কথা যেতিয়া ক'বলৈ যাওঁ তেতিয়া মই নিজেও বহুত কথাত তেতিয়া ঊনবিংশ শতিকাৰ সেই সংগ্ৰামৰ কথা কওঁ আজি আজি কিন্তু এটা কথা আমি স্মৰণ কৰিব লাগিব সেই আমেৰিকান মিছনেৰীসকলকো যি অসমীয়া প্ৰতি ভাষা প্ৰতিষ্ঠাৰ কাৰণে সংগ্ৰাম কৰিছিলে তেওঁলোকৰ ভাষাটো বেলেগ আছিলে কিন্তু তেওঁলোকৰো অৱদান আছে অৰিহণা আছে আজি আচলতে এই কথাখিনিয়ে বহু কথা স্মৃতি আমাক জাগৃত কৰিছে ইয়াৰ লগে লগে এটা কথা আমি ভাবিবই লাগিব যে এই প্ৰস্তুতিৰ কাৰণে সাহিত্য সভাৰ পৰা সাহিত্য একাডেমীলৈকে এবিলাক আৰু অন্যান্য যিসকলে আজি পণ্ডিতসকলে ভাষাৰ পণ্ডিতসকলে যুঁজখন দি আছে তাৰ কাৰণে কিন্তু কেতিয়াবা এনেকুৱা হয় যুঁজ থাকে কিন্তু তাত কেতিয়াও স্বীকৃতি লাভ নহয় মই মোৰ আন্তৰিক কৃতজ্ঞতা সেইকাৰণে প্ৰধানমন্ত্ৰী ডাঙৰীয়ালে যাচিছোঁ আৰু অসমৰ মুখ্যমন্ত্ৰীলৈও মোৰ কৃতজ্ঞতা জনাইছোঁ কাৰণ এটা ৰাজনৈতিক যেতিয়া পদক্ষেপৰ মাজেদি এনেকুৱা বিষয়বিলাক যেতিয়া না মানে যাব নোৱাৰে তেতিয়া ক'ৰবাত ৰৈ থাকে গতিকে এই কামটোত যে খৰখেদা কৰি দিলে ইয়াত আমাৰ বিপ্লৱ শৰ্মাৰ সেই কমিটীৰ কথাও আহিছে তাৰ ছয় নম্বৰ দফাটোৰ কথা আহিছে গতিকে প্ৰত্যেকৰে ক'ৰবাত ক'ৰবাত নহয় সকলোৰে এটা তাত অৰিহণা আছে আৰু সেইখিনি ত্বৰান্ন্বিত কৰিলে চৰকাৰখনে গতিকে সেই চৰকাৰলৈ সেই ধন্যবাদটো যাবই অসমীয়া ভাষাৰ প্ৰতি যি আমাৰ সংকট ঘনে ঘনে আহে আৰু আমি প্ৰতিবাৰতে আমি খুব ভয়ত থাকোঁ এটা হীনমন্যতাত থাকোঁ যে বহুতে যেতিয়া প্ৰশ্ন কৰে অসমীয়া ভাষাটো অন্য ভাষাৰ এটা শাখা নেকি বা উপভাষা নেকি এনেকুৱা ধৰণৰ যেতিয়া কথা শুনো বা লাহে লাহে অসমীয়া ভাষা কোৱা মানুহ পঢ়া মানুহ কমি আহিছে হ্ৰাস পাই আহিছে সেই সময়ছোৱাত আমাৰ এই বিষয়টোৱে আজিৰ স্বীকৃতিয়ে আমাক এটা মনত সাংঘাতিক ধৰণৰ বল আনি দিছে আৰু ই আমাৰ ভাষাৰ এক ৰক্ষা কবচ হৈ পৰিল আৰু সেই ভাষাৰ ৰক্ষা কবচ লৈ আমি এতিয়া ভৱিষ্যতৰ যিমানবোৰ দুৱাৰ খোল খাই গৈছে সেই খোল খাই যোৱা দুৱাৰবিলাকৰ মাজেদি আমি আৰু কি কৰিব পাৰোঁ সেইখিনিহে ডাঙৰ কথা কাৰণ এটা কথা সত্য যে অসমীয়া ভাষা কোৱা আৰু লিখা মানুহ কমি গৈছে হ্ৰাস পাইছে অসমীয়া ভাষাই আজি বাংলা ভাষায়ো পাইছে মাৰাঠী ভাষায়ো পাইছে তেওঁলোকৰ কিন্তু আমাতকৈ কোৱা আৰু লেখা মানুহ বহুত বেছি পৃথিৱীৰ দহটা ভাষা যেতিয়া আমি চাবলৈ যাওঁ তাত তেতিয়া হিন্দী আৰু বাংলা ভাষা আছে দহটা ভাষাত ভাৰততে অসমীয়া ভাষাৰ আটাইতকৈ মানে কম সংখ্যক তাত কথা কোৱা মানুহ আৰু লিখা মানুহ গতিকে আমি উন্নীত কৰিব লাগিব এইখিনি কথা সংকট আহিছে কিন্তু এইটো নহয় গতিকে সেই কথাখিনি আজিৰ এই সিদ্ধান্তই আজিৰ এই স্বীকৃতিয়ে আজি আমাৰ সেই সংকটমোচনৰ যিমানবিলাক কাম আমি কৰিবলৈ এতিয়া দুগুণ উৎসাহেৰে কৰিব পাৰোঁ সেই কামবিলাক এতিয়া কৰিব লাগে আৰু ভাবোঁ যে প্ৰত্যেক স্কুলত ইংৰাজী মাধ্যমৰ স্কুলত অসমীয়া ভাষাটো শিকালেও খুব গাত লাগি নিশিকাই যেন লাগে গতিকে শিক্ষক শিক্ষয়িত্ৰীসকলক ক'ব লাগে যে ই এটা প্ৰাচীন ভাষা আৰু ইয়াৰ লগতে আৰু এটা ডাঙৰ কথা মই বিদেশৰ বহু এনেকুৱা স্কলাৰ দেখিছোঁ তেওঁলোকে ধ্ৰুপতি ভাষাৰ চৰ্চা কৰে ইমান দিনে অসমীয়া ভাষা ধ্ৰুপদী ভাষা বুলি বিদেশী স্কলাৰসকলে মানে নিজস্ব প্ৰচেষ্টাত চৰ্চা কৰিবলৈ নাহিছিলে কিন্তু এতিয়া ভাবোঁ যে আন্তৰ্জাতিকভাৱে সেই বিভিন্ন ইউনিভাৰ্চিটিবিলাকৰ পৰা বিশ্ববিদ্যালয়বিলাকৰ পৰা ধ্ৰুপদী ভাষা চৰ্চা কৰিবলৈ অসমীয়া ভাষাটোকো তেওঁলোকে ল'ব আৰু আমাৰ ভাষাটো তেতিয়া মানে আমি বিচৰা ধৰণে আন্তৰ্জাতিক মানত চৰ্চিত হ'ব যথেষ্ট উত্থান পতন আছে অসমীয়া ভাষাৰ ক্ষেত্ৰত আপুনি কৈছে প্ৰায় সাতত্ৰিশ বছৰ কাল উত্থান পতনৰ শতিকাত এতিয়া নিবনুৱাৰ ক্ষেত্ৰত কেনেকুৱা ধৰণৰ প্ৰভাৱ পৰিব যিহেতু এটা ভাষা এটা জাতিৰ কাৰণে মেৰুদণ্ড স্বৰূপ কেনেকুৱা ধৰণৰ এইবাৰ সকলো ক্ষেত্ৰতে প্ৰভাৱ পৰিব যিহেতু ধুপদী ভাষাত স্বীকৃতি লাভ কৰিছে এইবাৰ প্ৰায়ে অসমীয়া ভাষাত অনাৰ্ছ লোৱাসকলে মোক বহুতে কয় আমি অসমীয়াত অনাৰ্ছ লৈছোঁ বহুতে সোধে অসমীয়া পঢ়ি কি কৰিবা এই কথাটো কয় তেওঁলোক খুব ডিজাৰ্টেণ্ড হয় তেওঁলোকে খুব মানে মনত কষ্ট পায় তেতিয়া যে আমাৰ একো হ'ব নেকি কিন্তু নহয় অসমীয়া ভাষা চৰ্চা কৰিলে এতিয়া আচলতে অসমীয়া ভাষাৰ আমাৰ বিভিন্ন ভাষা এতিয়া সকলোৱে কয় আমাৰ উত্তৰ পূৰ্বাঞ্চলৰ যিবিলাক ভাষা সেই ভাষাৰো এখন ব্ৰীজ মানে এখন দলং হৈ আছে অসমীয়া ভাষা আমাৰ অসমতে থকা যিসকল জনগোষ্ঠী জনগোষ্ঠীসকলৰ কিন্তু দলংখন হৈছে আমাৰ অসমীয়া ভাষা আৰু সেই জনগোষ্ঠীৰ নিজস্ব ভাষা সকলোৱে থাকিব কিন্তু এই যে সেতু বন্ধনৰ কাম কৰিছে অসমীয়া ভাষাই এতিয়া সেই সেতু বন্ধনৰ কাম কৰা স্বত্বেও ইয়াৰ ক'ৰবাত নহয় ক'ৰবাত এটা মানে স্থগিত মানে স্থগিত হৈছিলে ক'ৰবাত এটা মানে ৰৈ গৈছিলে এই কাৰ্যপ্ৰণালীকেইটো এতিয়া ভাবোঁ এইখিনিৰ এটা স্ক'প হৈছে আৰু অসমীয়া ভাষা বুলি নহয় এতিয়া ইমান অসমীয়া সাহিত্য বা অন্যান্য বিষয়ৰ ইমান ট্ৰাঞ্চলেশ্যনবিলাক হৈছে তাত অসমীয়া ইংৰাজী দুইটা ভাষাই জানিব লাগে আমাৰ এতিয়া ডাঙৰ অসমীয়া সাহিত্যৰ কাৰণে এটা দুৰ্ভাগ্যৰ কথা এইটো যে যিসকলে খুব ভাল ইংৰাজী ইংৰাজী মাধ্যমত পঢ়ি ইংৰাজী ভাষাৰ চৰ্চা কৰিছে তেওঁলোকে প্ৰায়ে অসমীয়া সাহিত্য কিতাপবিলাক পঢ়িব নোৱাৰে যিটো কাৰণে অন্যান্য ৰাজ্যবিলাকত দেখিছোঁ তেওঁলোকে দুটা ভাষা একেলগে চৰ্চা কৰাৰ কাৰণে তেওঁলোকৰ সাহিত্য আগবাঢ়ি গৈছে কিন্তু অসমীয়া ভাষাৰ যিবিলাক অনুবাদ সেই অনুবাদবিলাক অন্যান্য ৰাজ্যতকৈ বহুত পিছপৰা গতিকে আমি ভাবোঁ যে ইংৰাজী মিডিয়ামৰ যিবিলাক ল'ৰা ছোৱালী আটাইতকৈ বেছি ইংৰাজী মিডিয়ামতে পঢ়ে এনেকুৱাও নহয় যে তেওঁলোকে ইংৰাজী সাহিত্যত সাংঘাটিক পাগতালি দেখুৱাইছে অসমত তেতিয়াহ'লে আমি বহু ইংৰাজী সাহিত্যত মানে মুধা ফুটা লেখক লেখিকা পালোঁহেঁতেন কিন্তু সেয়াতো পোৱা নাই ইংৰাজী চৰ্চা কৰিছে বুলিয়েই মই ভাবোঁ তেওঁলোকে মন পুতি অসমীয়াও শিকক আৰু তেওঁলোকে অসমৰ যিটো ফ্লেভাৰ অসমীয়া জাতি জনগোষ্ঠী সকলোকে লৈ যি আমাৰ সাহিত্য বা যিবিলাক আমাৰ সংস্কৃতি সেই সকলোবিলাকক কিন্তু প্ৰকাশ কৰা মাধ্যমটো অসমীয়া ভাষা সেইটো জানিব লাগিব ভালকৈ জানিলেহে তেওঁলোকেও কিন্তু অন্য ভাষাত অনুবাদ কৰিব পাৰিব কাৰণ সেইখিনি আচলতে বহুত স্ক'প আমাৰ ওলাই গৈছে এতিয়া আৰু নিবনুৱাসকলৰ আমাৰ এটা ডাঙৰ কথা ভাবোঁ যে অৰ্থনীতিত এটা কথা থাকে ডিমাণ্ড এণ্ড ছাপ্লাই ডিমাণ্ড বাঢ়িলেহে ছাপ্লাইটো হ'ব আমি ডিমাণ্ডটো নিজে ক্ৰিয়েট কৰিব লাগিব ডিমাণ্ডটো আমি অসমীয়া ভাষা কিয় পঢ়িব লাগে যদি আমি সেইটো ডিমাণ্ডটো যদি আমি ঠাৱৰ কৰিব পাৰোঁ তেতিয়া ইয়াৰ লগে লগে কিন্তু তাৰ যিটো গুৰুত্ব সেইটো বাঢ়ি আহিব ব্যৱহাৰ কম হৈছে নেকি অসমীয়া ভাষা কম যথেষ্ট কম মানে আমাৰ ল'ৰা ছোৱালীবিলাকক ঘৰতেই দেখিছোঁ ককাই ভাইবিলাকে নিজৰ ভিতৰত হিন্দী আৰু ইংৰাজী কয় অসমীয়া ভাষাটোত দেউতাক মাকহঁতে কথা নকয় মানে পৰাপক্ষত ইংৰাজীত ক'বলৈ যায় ইংৰাজী মিডিয়ামত পঢ়া মানে যে ইংৰাজী ভাষাটো চৰ্চা কৰিব লাগিব ঘৰত সেইটো নহয় ঘৰত অসমীয়া পঢ়ক অসমীয়া কাকত আলোচনী অৱস্থা বেয়া হৈ গৈছে অসমীয়া কাকত আলোচনী মানে একেবাৰে এটা সাংঘাটিক শোচনীয় অৱস্থাৰ মাজেৰে গৈ আছে যিটো সময়ত আমাৰ আলোচনীয়ে যুগ সৃষ্টি কৰিছিল অসমীয়া ভাষাৰ জোনাকী যুগ আবাহন যুগ বাঁহীৰ যুগ ৰামধেনু যুগ এইবিলাক কিন্তু অসমীয়া ভাষা কিন্তু আমাৰ আলোচনীয়ে কৰিছে বাতৰি কাকতে অসমীয়া ভাষাক নিৰ্ণয় কৰিছে সেইবিলাকেই আচলতে সেই আলোচনীবিলাকৰ সেই যোগবিলাক যিবোৰ সেইবোৰে মানুহে পাহৰি গৈছে সেই ইতিহাসেই পাহৰি গৈছে মানুহে এতিয়া ইতিহাস পাহৰি এনেকুৱা লাগে স্বতঃস্ফূতভাৱে আপোনালোকে চাব ল'ৰা বা ছোৱালী এটাক যেতিয়া গান গাব জানা নেকি গান এটা গোৱাচোন বুলি কোৱাৰ লগে লগে এটা পপুলাৰ হিন্দী গান গাই দিলে এটা পপুলাৰ ইংৰাজী গান গালে আৰু হয়তো ক'লেও যে ইংৰাজীহে বেছি ভাল গায় গতিকে এইযোৰ এটা প্ৰৱণতা সেইটো আমাৰ ক'ৰবাত এটা নিশ্চয় হীনমন্যতা আছিলে যিটো কাৰণে অসমীয়া ভাষা পঢ়িনো কি হ'ব এনেকুৱা এটা ভাৱ অসমীয়াৰ মাজত আহিছিলে আৰু এতিয়া আহিছিলে এতিয়াও আছে শেষ হৈ যোৱা নাই গতিকে ই এটা সুযোগ আমি যিটো ক'লোঁ যে ডিমাণ্ডটো আমি সৃষ্টি কৰিব লাগিব সেই ডিমাণ্ডটো আমি সৃষ্টি কৰিলে তেতিয়া তাৰ যেতিয়া বিভিন্ন যেতিয়া মুকলি হৈ যাব ৰাস্তাবিলাক আকৌ ভাবোঁ তেনেকুৱা কাকত আলোচনীৰ যুগ আৰম্ভ হ'ব যিটোৱে আমাৰ অসমীয়া ভাষাক আমাক মাইলেজ দিছিলে এটা খুটা মাইলৰ খুটি দিছিলে সেইবিলাক এতিয়া কেনেদৰে ল'ব আজিৰ দিনটোৰ পৰা যিহেতু ধ্ৰুপদী ভাষা হিচাপে স্বীকৃতি লাভ কৰিছে আজিৰ দিনটোৰ পৰা ৰাইজে কেনেদৰে লোৱা উচিত অসমীয়া ভাষাক অসমীয়া ভাষা সাহিত্যক বা অসমীয়াৰ যিখিনি ব্যৱহাৰ আছে সকলো একগোট কৰি কেনেদৰে লোৱা উচিত আজিৰ দিনটোৰ পৰা প্ৰথম কথা অসমৰ ৰাইজে ধ্ৰুপদী ভাষা নো কি প্ৰথম সেইটো কথা গুৰুত্বটো বুজি পাওক ইজ এক প্ৰাচীন ভাষা আমাৰ অসমীয়া ভাষাটো ক'ৰবাৰ পৰা বানত ভাঁহি অহা ভাষা নহয় ই এটা প্ৰাচীন ভাষা আৰু ইয়াৰ শিপা আছে সেই সেই কথাখিনি প্ৰথম বুজিব লাগিব আৰু গৰ্ব কৰিবলৈ শিকিব লাগিব নিজৰ ভাষাটোলৈ নিজৰ ভাষাটো যদি অসমীয়া মানুহেই যদি গৰ্বৰে ক'ব নোখোজে তেতিয়াহ'লে কিন্তু যিমান ধ্ৰুপদী ভাষা হ'লেও কোনেও তাক ৰক্ষা কৰোঁ তাক কোনো নাই যদি সেই স্বাভিমান আৰু গৰ্ব যদি প্ৰতিজন অসমীয়াৰ মনত যদি ল'ৰা ছোৱালী লোকে যদি সেইটো বিয়পাব নোৱাৰে যে অসমীয়া ভাষাত উত্তৰ দিব পৰাটো অসমীয়া ভাষা জনাতো এটা স্বাভিমান আৰু গৰ্ব এই বিষয়টো যদি আমাৰ হৃদয়ে হৃদয়ে যদি উপলব্ধি নহয় তেতিয়া কিন্তু যিমান স্বীকৃতি নাহক ই এটা প্ৰাচীন ভাষা হৈ থাকিব কোনোবাই হয়তো কলেজ ইউনিভাৰ্চিটিত সংস্কৃত বা অন্যান্য ভাষাৰ নিচিনাকৈ চৰ্চা কৰিব গতিকে মই ভাবোঁ যে প্ৰত্যেকেই অসমীয়া মানুহে আমাৰ যে শিপা নাইকিয়া নহয় আজি সেইটো কথা গম পাইছে আৰু সেইকাৰণে আগতেও যদি সেই গৰ্ব হোৱা নাছিলে বা কমকৈ হৈছিলে আজিৰে পৰা যাতে এইটো দুগুণ গৰ্ব কৰক যে আমাৰ ভাষাটোৰ মৰ্যদা এনেই অহা নাই আমাৰ শিপা আছে আৰু সেই কথাটো সন্তানসকলক ভালদৰে বুজাওক আৰু সন্তানসকলৰ লগত ঘৰত অসমীয়াত কথা বতৰা পাতকে ধন্যবাদ জ্ঞাপন কৰিছো এয়া আছিল বাইদেউ অতি সুন্দৰকৈ অনুৰাধাৰ সমাজৰ বাইদেউ অতি সুন্দৰকৈ যিহেতু কথাখিনি ক'লে আৰু যিহেতু অসমীয়া ভাষাই ধ্ৰুপদী ভাষা হিচাপে স্বীকৃতি লাভ কৰিছে আজিৰ দিনটোৰ পৰা আমিও সকলোৱে অসমীয়া ভাষাক লৈ গৌৰৱ কৰিবলৈ আজিৰ দিনটোৱে যথেষ্ট আৰু আজিৰ দিনটোৰ পৰা যাতে সকলোৱে অসমীয়া ভাষাক লৈ গৌৰৱবোধ কৰে তাকে কামনা কৰিছো